हेलो व्यूअर्स आपनालोকৰ लैपटप बा डेस्कटप আছে যদি आपनालोকৰ लैपटप बा डेस्कटपत কোনো ধৰণৰ দেখা যায় হ্যাং নাইবা স্লো মোশনত দেখা যায় গতিকে আপোনালোকে এটো আপোনালোকে ৰিপেয়াৰিং কৰিব খুজিছে বা আপোনালোকৰ কিবা ডিস্টার্ব হৈছে নেকি আপোনালোকৰ সময়মতে কাম কৰিব পৰা নাই স্পিড আপোনালোকৰ কম হৈছে হাৰ্ড ডিস্কতে হওক বা যিকোনো পাৰ্টছে হওক আপোনালোকে এইটোৰ সমস্যাৰ পৰা আপোনালোকে কেনেকৈ আপোনালোকৰ নিজৰ ল্যাপটপ বা ডেস্কটপটো কেনেকৈ আপোনালোকে স্পিড বঢ়াব পাৰিব গতিকে স্পিড তো আপোনালোকে স্টেপ কেইবাটা স্টেপ দেখুৱা হ'ব আহক ভিডিওটো সম্পূৰ্ণ চাই লওক Step number 1 unused software delete গতিকে তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব কন্ট্ৰোল পেনেলত যাব লাগিব কন্ট্ৰোল পেনেলত গৈ আপোনালোকৰ আছে program and featuresত আপোনালোকে ক্লিক কৰাৰ পিছত আপোনালোকৰ ল্যাপটপ বা ডেস্কটপৰ unnecessary apps বিলাক আপোনালোকে ডিলিট কৰি ল'ব পাৰিব ডিলিট কৰাৰ ফলত আপোনালোকৰ স্পীডটো বহুত বাঢ়ি যাব যেনেকুৱা এক্সাম্পল হিচাপে চাওক আপোনালোকে যোনটো apps আপনি ডিলিট কৰিব খোজে বা আনইনষ্টল কৰিব খোজে হেইটো আপোনালোকে সিম্পলি ক্লিক কৰি তাৰ পিছত ৰাইট ক্লিক কৰিব ৰাইট ক্লিক কৰাৰ পিছত আপোনালোকে চাব পাৰিব চাওক মই এটা এক্সাম্পল হিচাপে দেখাই দি আছো মোৰ এইটো আননেসেসাৰি হৈছে সো আননেসেসাৰি ইয়াৰ মই ৰাইট ক্লিক কৰিছো আৰু আনইনষ্টল বা অবলিক সেন্স আছে সো আনইনষ্টলত মই ক্লিক কৰি দিছো এইটো ইয়াৰ পৰা একেবাৰে নাইকিয়া হৈ গৈছে সো আমাৰ ইমানখিনি স্পেস আমাৰ কাৰণে ল্যাপটপ খালি হৈছে সো এবাৰ দেখো হ'ব সেকেন্ড স্টেপ হাইডেন ফাইল এন্ড ডিলিট কেনেকৈ আপোনালোকে গোপনীয় ফাইল বিলাক আপোনালোকে হেৰি কৰিব পাৰিব সো তাৰ কাৰণে আপোনালোকে স্টাৰ্ট মেনুত গৈ আপোনালোকে কন্ট্ৰোল আৰ বা আপোনালোকে ৰানত ক্লিক কৰিব লাগিব ৰানত সিম্পলি টিএমপি ক্লিক কৰি আপোনালোকে বহুত ফাইল বিলাক এনেকৈ সন্মুখত দেখা যাব গতিকে আপোনালোকে কন্ট্ৰোল এ বা অল সিলেক্ট কৰিব লাগিব ফাৰ্স্ট অল সিলেক্ট কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব ৰাইট ক্লিক কৰি আপোনালোকে ডিলিট বাটনত ক্ৰিয়েট কৰি সকলো ডিলিট হৈ যাব যদি আপোনালোকৰ কিছুমান ডিলিট নহব খোজে কিন্তু পিছত আপোনালোকে স্কিপ কৰিব লাগিব এয়া চাওক স্কিপ কৰাৰ পিছত বাকিখিনি অকলে ডিলিট হৈ যাব তাৰ পিছত আপোনালোকে পুনৰবাৰ হে ৰানত আকৌ আহিব পাৰে এইবাৰ লিখিব পাৰে পাৰ্চেন্টেজ টেম্প পাৰ্চেন্টেজ এইখিনি ক্লিক কৰি আকৌ আপোনালোকৰ বহুত আননেসেসাৰি ফাইলস এন্ড ফোল্ডাৰ বিলাক দেখা যাব দেখা দিয়াৰ পিছত আপোনালোকে এইবাৰ ঠিক কি কৰিব লাগিব কন্ট্ৰোল এ অৰ অল সিলেক্ট কৰিব লাগিব গটেখিনি অল সিলেক্ট কৰি আপোনালোকে ডিলিট ফাইলত ডিলিট কৰিব পাৰিব সো বন্ধুসকল এইদৰে আপোনালোকে আপোনালোকৰ মেমৰি স্পেচ বহুত কমাব পাৰিব নাম্বাৰ স্টেপ 3 ডিস্ক ক্লিনিং টি অতি গুৰুত্বপূৰ্ণ বস্তু সো আপোনালোকে মাই কম্পিউটাৰত আহি আপোনালোকৰ ড্ৰাইভ বিলাক সিলেক্ট কৰিব পাৰিব যেনেকুৱাকৈ মই ডি ড্ৰাইভ সিলেক্ট কৰাৰ পিছত প্ৰপাৰ্টিছত গৈছো ডি ক্লিক কৰি প্ৰপাৰ্টিছত গৈ প্ৰপাৰ্টিছত যোৱাৰ পিছত ৰাইট ক্লিক কৰি ডিস্ক ক্লিন আপ এটা আছে তাতে আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ ফাইলস বিলাক ডিলিট কৰাৰ অপচন আছে গতিকে এইবিলাক ফাইল অপচন ডিলিট কৰিলে আপোনালোকৰ ল্যাপটপ বা ডেস্কটপত কোনো ক্ষতি নহয় বৰং আপোনালোকৰ স্পীডটো হে বাঢ়ি যাব এইবিলাক হৈছে আননেসেসাৰি যিবিলাক হাইডেন ফাইল এন্ড ফোল্ডাৰ্স গতিকে বন্ধুসকল আপোনালোকে এনেকৈ ড্ৰাইভ বিলাকৰ আপোনালোকে ডিস্ক ক্লিন কৰিব পাৰিব আৰু আপোনালোকৰ ল্যাপটপ বা ডেস্কটপৰ স্পীডটো বঢ়াব পাৰিব হয় বন্ধুসকল যদি ভিডিওটো ভাল লাগিছে তেন্তে প্লিজ এটা লাইক কৰি দিব বন্ধু-বান্ধৱীলৈ শেয়াৰ কৰি দিব আৰু যদি আপুনি আমাৰ চেনেলটোলৈ নতুনবাৰ আহিছে তেন্তে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গুড বাই ওকে